তিনিচুকীয়াৰ নিমুগুৰি চাহ বাগিচাত পিঞ্জৰাবদ্ধ নাহৰ ফটুকি। এমাহ পূৰ্বে পতা বন বিভাগৰ পিঞ্জৰাত অৱশেষত বন্দী হল বাঘ। বিগত এমাহে নিমুগুৰি চাহ বাগিচাত উপদ্ৰৱ চলাইছিল নাহৰ ফটুকিয়ে। এমাহ পূৰ্বেই বন বিভাগে পাতিছিল পিঞ্জৰা, পিছে পোহনীয়া জন্তু মাৰি খাস্তাং কৰা বাঘ বন্দী নহয়হে নহয়। অৱশেষত দেওবাৰে নিশা জালত পৰিল প্ৰকাণ্ড নাহৰ ফটুকি। নাহৰপুটি বাঘটো একচুৱেলি আমি নিমুগুৰি চাহ বাগিচা 22 নম্বৰ ছেকশ্যনত ধৰা হৈছে, যিহেতু তেওঁলোকক অলৰেডি তেওঁলোকে বহাইছিলে তাত কেছ ট্ৰেপটো। তাৰপিছত যোৱাকালি ৰাতি তেওঁলোকে পিঞ্জৰাবদ্ধ কৰিলে বাঘটো, তাতে পিঞ্জৰাবদ্ধ হ'ল। পিঞ্জৰাত বন্দী বাঘ মানুহ দেখি আতংকিত নহবলৈ পিঞ্জৰাৰ চতুৰ্দিশে কাপোৰ বান্ধিছে স্থানীয় যুৱকে। এবাৰ কেকু জেকুকৈ দাঙি তুলিছে গাড়ী। পিঞ্জৰাত ছটফটাই আঘাতপ্ৰাপ্ত হ'ল নাহৰ ফুটুকি। কিন্তু আমি ভাবিছোঁ এই যিহেতু এতিয়া ধৰা হ'লেই, ইয়াক আমি এতিয়া ট্ৰিটমেণ্ট অলপ কৰিব লাগিব, অকণমান দুখ পাইছে বাঘটোৱে। বৃহত্তৰ অঞ্চলটোত নাহৰ ফুটুকিৰ অবাধ বিচৰণ, পিছে বাঘ ধৰিবলৈ বন বিভাগৰ নাই পৰ্যাপ্ত পিঞ্জৰা। স্থানীয় লোকৰ মতে নাহৰ ফুটুকি এটা নহয়, কেইবাটাও বিচৰণ কৰি আছে অঞ্চলটোত। তেওঁলোকে কোৱা মতে চাক্ষুক প্ৰমাণ হিচাপে তেওঁলোকে দেখিছে বুলি কৈছে আৰু থাকিব পাৰে তেওঁলোকে কোৱা মতে। পিঞ্জৰা পুনৰাই পাতিবলৈ বন বিভাগক টানি অনুৰোধ আতংকিত ৰাইজৰ, পিছে বন বিভাগ অসমৰ্থ। তিনিচুকীয়াৰ পৰা বিকাশ বৰুৱাৰ ৰিপৰ্ট, DY365।